খবর এবাৰ দেখৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক দেখা পোৱা গল এক নতুন ৰূপত দেখৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে এবাৰ সাগৰৰ তলত স্নান কৰাৰ লগতে সাগৰৰ তলত ধ্যানত মগ্ন হল দেখৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আমি জনায়েছো এটা গুৰুত্বপূৰ্ণ খবৰ দেখৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এবাৰ দেখা পোৱা গল সাগৰৰ তলত ধ্যানত মগ্ন হল প্ৰধানমন্ত্ৰী গৰাকী সাগৰৰ তলত ডুব মাৰিলে প্ৰধানমন্ত্ৰী সাগৰ স্নান কৰিলে দেখৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দ্বাৰকাত সুদৰ্শন হেতু উদ্বোধন কৰি সাগৰ স্নান কৰিলে প্ৰধানমন্ত্ৰী গৰাকী প্ৰধানমন্ত্ৰীৰ সাগৰ স্নানত সহায় কৰিলে দুবাৰো বাহিনী সাগৰ স্নানে নহয় সাগৰৰ তলত ধ্যানত মগ্ন হল প্ৰধানমন্ত্ৰী আমি জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ দেশৰ প্ৰধানমন্ত্ৰীক এবাৰ দেখা পোৱা গৈছে এবাৰ এটা নতুন ৰূপত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এবাৰ সাগৰৰ তলত ধ্যানত মগ্ন হৈছে অক্সিজেন মাস্ক পিন্ধি অক্সিজেন হেলমেট লৈ এবাৰ সাগৰৰ তলত স্নান কৰিলে প্ৰধানমন্ত্ৰীগৰাকী কেৱল সাগৰৰ তলত স্নানেই নহয় তেওঁ ধ্যানত মগ্ন হল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আমি সম্পূৰ্ণ ফুল ভিজুৱেল সম্পূৰ্ণ ফুল স্ক্ৰীনত দেখুৱাবলৈ চেষ্টা কৰিম এয়া হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এনেদৰে সাগৰত তেওঁ ধ্যানত মগ্ন হোৱা দৃশ্য দেখা পোৱা গৈছে আজিৰ দিনটোত প্ৰধানমন্ত্ৰীগৰাকীয়ে সকলোতকৈ দীঘল কেবুল ব্ৰিজ উদ্বোধন কৰিবৰ কাৰণে গুজৰাটত উপস্থিত হৈছিল সুদৰ্শন হেতু উদ্বোধন কৰিবৰ কাৰণে প্ৰধানমন্ত্ৰীগৰাকীয়ে এনেদৰে উপস্থিত হোৱাৰ পাছতে এনেদৰে সাগৰৰ তলত ধ্যানত মগ্ন হৈছে প্ৰধানমন্ত্ৰীগৰাকী আমি দেখুৱাই আছো এয়া প্ৰধানমন্ত্ৰীগৰাকীয়ে কেনেদৰে সাগৰৰ তলত ধ্যানত মগ্ন হৈছে অক্সিজেন মাস্ক লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে সম্পূৰ্ণ ধ্যানত মগ্ন হৈছে প্ৰধানমন্ত্ৰীগৰাকীক সহায় কৰিছে দুবাৰো বাহিনী আৰু দ্বাৰকাত থকা যি সাগৰৰ তলত থকা যি আমাৰ পৌৰাণিক চিটি আছে পৌৰাণিক চহৰ আছে পৌৰাণিক চহৰক এনেদৰে প্ৰধানমন্ত্ৰীগৰাকী দেখা গ'ল সাগৰৰ তলত নিজে ডুব মাৰি সাগৰ স্নান কৰাৰ লগতে এনেদৰে ধ্যানত মগ্ন হ'ল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এবাৰ নতুন ৰূপত দেখা পোৱা গৈছে প্ৰধানমন্ত্ৰীগৰাকী দ্বাৰকাত তেওঁ উপস্থিত হৈছিল সুদৰ্শন কেবুল ব্ৰিজ তেওঁ উদ্বোধন কৰিছিল আৰু সুদৰ্শন কেবুল ব্ৰিজ দলং কেবুল দলঙক তেওঁ উদ্বোধন কৰি এনেদৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে সাগৰৰ তলত ডুব মাৰিলে সাগৰৰ তলত ডুব মাৰি সাগৰ স্নান কৰি ধ্যানত মগ্ন হোৱা দৃশ্য পৰিলক্ষিত হৈছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু নতুন ৰূপত দেখা পোৱা গৈছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী সাগৰৰ তলত ডুব মাৰি ঈশ্বৰক প্ৰাৰ্থনা কৰাৰ দৃশ্য দেখা পোৱা গৈছে আমাৰ ঐতিহাসিক চহৰ যে দ্বাৰকাত ডুবি থকা সাগৰৰ তলত থকা যি ঐতিহাসিক চহৰ আছে সেই চহৰক এনেদৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে ময়ৰাচৰাৰ পাখিলৈ দেখা পোৱা গৈছে যে ধ্যানত মগ্ন হৈছে ময়ৰাচৰাই পাখিলৈ প্ৰধানমন্ত্ৰীগৰাকীক ধ্যানত মগ্ন হোৱাত সহায় কৰিছে দুবাৰো বাহিনী আৰু এই দৃশ্য আহিছে গুজৰাটৰ পৰা আজি গুজৰাটত সুদৰ্শন সেতু উদ্বোধন কৰিছিল কেৱল সকলোতকৈ দীঘল কেবুল ব্ৰিজ কেবুল দলঙক উদ্বোধন কৰাৰ পাছত প্ৰধানমন্ত্ৰীগৰাকীয়ে সেই সময়ত এনেদৰে সাগৰৰ তলত ডুব গৈছে আৰু সাগৰৰ তলত ডুব মাৰি এনেদৰে ধ্যানত মগ্ন হোৱা বিশেষ দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ নতুন ৰূপত দেখা পোৱা গৈছে এবাৰ দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এনেদৰে সাগৰৰ তলত ডুব গৈ সাগৰ স্নান কৰি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰা দৃশ্য পৰিলক্ষিত হৈছে ধ্যানত মগ্ন হৈছে প্ৰধানমন্ত্ৰীগৰাকী আৰু প্ৰধানমন্ত্ৰীগৰাকীক সহায় কৰিছে দুবাৰো বাহিনীয়ে যাতে প্ৰধানমন্ত্ৰীগৰাকীয়ে সঠিকভাৱে অক্সিজেন লৈ সাগৰৰ তলত যাতে ধ্যানত বহিব পাৰে তাৰ বাবে দুবাৰো বাহিনীয়ে প্ৰধানমন্ত্ৰীগৰাকীক সহায় কৰিছে আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে হাতত ময়ৰাচৰাই পাখি লৈ এনেদৰে সাগৰৰ তলত ডুব গৈ ঈশ্বৰৰ ওচৰত ধ্যানত মগ্ন হ'ল প্ৰধানমন্ত্ৰীগৰাকী